নমস্কাৰ মোৰ ইউটিউব চেনেল l2l লৈ তোমালোক সকলোকে স্বাগতম জনাইছো আজি মই তোমালোকক অনুশীলনীৰ 1.2 ৰ 4 আৰু 6 নম্বৰ কোৱেশ্চনটোৰ সমাধান কৰি দিম তোমালোকে ভিডিওটো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাবা ঠিক আছে প্ৰশ্নটোলৈ আগবাঢ়ো ইয়াত কি আছে দিয়া আছে কি আছে 306 আৰু 657 ৰ গসাগু কিমান দিয়া আছে 9 আৰু 306 আৰু 657 ৰ লসাগু উলিয়াব লাগে এতিয়া আমি এটো উলিয়াব লগা হলে আমি এই প্ৰশ্নটো অলপ মানে আউপকীয়াকে দিয়া আছে তোমালোকে অলপ সহজভাৱে বুজি লবা ইয়াত গসাগু মানে সংখ্যা দুটাৰ এই সংখ্যা দুটা হৈছে 306 আৰু 657 আৰু গসাগু দিয়া আছে 9 লসাগু উলিয়াব লাগে সংখ্যা দুটাৰ কাৰ লসাগু উলিয়াম আমি এই সংখ্যা দুটাৰে লসাগু উলিয়াম তেতিয়া হলে আমাৰ ফৰ্মুলা আছে লসাগু পূৰণ গসাগু গসাগু ইজ ইকুৱেল সংখ্যা দুটাৰ গুণফল হেতু আমি ইউজ কৰিলে আমি পাই যাম ঠিক আছে এতিয়া চোৱা আমি ইয়াতে কি দিয়া আছে দিয়া আছে গসাগু কাৰ গসাগু 306 আৰু 657 ৰ গসাগু কিমান দিয়া আছে 9 আৰু সংখ্যা দুটা ক্ৰমে কিমান হ'ব 306 আৰু কি হ'ব 657 এতিয়া এই আমি সংখ্যা দুটা পালো এতিয়া আমাৰ উলিয়াব লাগে কি লসাগু এতিয়া কাৰ লসাগু কিমান আছে 306 আৰু 657 ৰ লসাগু উলিয়াব লাগে আমি জানো যে আমি ফৰ্মুলাটো পাতিম আমি জানো যে লসাগু পূৰণ গসাগু ইজ ইকুৱেল সংখ্যা দুটাৰ গুণফল এতিয়া চোৱা লসাগু আমাৰ উলিয়াব লাগে তাৰ কোনো মান নাই আমি লসাগু লিখিলো আমি উলিয়াম গসাগু দিয়া আছে 9 সংখ্যা দুটা আছে 306 আৰু 657 657 এতিয়া লসাগু ইজ ইকুৱেল এটো পূৰণ হৈ আছে নটো সমান চিনৰ সো সাইডত লৈ গলে কি হ'ব হৰণ হৈ যাব 306 into 657 divided by 9 এতিয়া আমি কি কৰিম আমি ডিভাইড কৰিম এটোৱে ইয়াক হৰণ কৰিলো 9 হৰণ কৰিলে কেইবাৰ যাব 30ক যাব 3 বাৰ আৰু 3 বাকি থাকিলে 36 হল 4 9 গুণে 36 এতিয়া আমাৰ কি হল এইটো আৰু এইটো পূৰণ কৰা 34 আৰু 657ক আমি পূৰণ কৰিব লাগিব তেতিয়া আমি কি লিখিম 34 into 657 এতিয়া এইটো পূৰণ কৰিলে কি হ'ব পূৰণ কৰিলে আমি ইফালে পূৰণ কৰি চাম কিমান আছে 657 into 34 পূৰণ কৰিলে কিমান হ'ব 28 হাতে 2 কিমান হ'ব 20 20 2 কিমান হ'ব 22 হাতে 2 আৰু এটো কিমান হ'ল 24 2 26 তো 3 দি কৰিলে 3 7 গুণ 21 হাতে 2 3 5 গুণ 15 15 2 17 হাতে 1 3 6 গুণ 18 18 1 19 তে যোগ কৰিলে কিমান হ'ব 8 তো 3 আৰু এটো হ'ব 13 3 হাতে 1 11 কে 12 হাতে 1 তো 2 হ'ব মানে কিমান হ'ল 2 2 3 3 কিমান হ'ল 8
ঠিক আছে আমি এনসারটো পাই গলো তোমালোকে যদি বুজি পোৱা নাই তেতিয়া হলে কমেন্টত কবা তোমালোকে কমেন্ট কৰি যদি বুজি নাপালে কমেন্ট কৰি নজনালে মই বুজি নাপাম যে তোমালোকে বুজি পাইছা নে নাই এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আহো এই অংকটোত আছে 6 নম্বৰ অংকটোত আছে 7 পূৰণ 11 পূৰণ 13 যোগ 13 আৰু 7 পূৰণ 6 পূৰণ 5 পূৰণ 4 পূৰণ 3 পূৰণ 2 পূৰণ 1 যোগ 5 সংখ্যা দুটা কিয় যৌগিক সংখ্যা ব্যাখ্যা কৰিব দিছে এতিয়া ইয়াত এই যে নাম্বাৰটো দিলে আৰু এইটো এটা নাম্বাৰ দিলে এতিয়া এই দুটা নাম্বাৰ কিয় যৌগিক সংখ্যা হয় তাৰ কাৰণটো দিব লগা হলে আমি কি কৰিম প্ৰথমতে জানিব লাগিব যৌগিক সংখ্যা হ'বলগীয়া হলে তাৰ উৎপাদক আমি দুটা বা তাতকৈ বেছি হ'ব লাগিব আৰু মৌলিক সংখ্যা হ'ব লগা হলে তাৰ উৎপাদক মাত্ৰ সংখ্যাটো আৰু 1 হ'ব উৎপাদক হ'ব 1 আৰু সংখ্যাটো নিজে হ'ব তাতকৈ যদি বেছি উৎপাদক ওলায় তেতিয়া হলে সেই সংখ্যাটো মৌলিক নহয় যৌগিক হ'ব এতিয়া আমি এটো চেক কৰি চাও এতিয়া চোৱা এটোত কি আছে 7 * 11 * 13 + 13 এতিয়া চোৱা এইখিনিলৈ কি হৈ আছে পূৰণ আৰু এটো যোগ 13 মানে 13 ইয়াতে কমন আছে পূৰণ আমি ইয়াত থাকিলে 7 * 11 এই 13 আনিলো আমি ইয়াত আহিল তাৰ পিছত প্লাস আছে এই 11 13 ইয়াত আনা 13 গুণে 13 হল গতিকে আমি এই সংখ্যাটো এটা উৎপাদক আমি গম পাই আছো যে 13 ইয়াৰ উৎপাদকটো অনলি 1 নহয় গতিকে এটাতকৈ বেছি উৎপাদক আছে গতিকে আমি এই সংখ্যাটোক আমি কি কম যৌগিক সংখ্যা যেহেতু উক্ত সংখ্যাটোৰ উৎপাদক গতিকে ই এটা যৌগিক সংখ্যা ঠিক আছে তাৰ কাৰণটো হল যদি এই 13টো উৎপাদক নহল হয় তেতিয়া হলে আমি মৌলিক সংখ্যা বুলি ক'ব পাৰিলো হয় উৎপাদক এটাও নাই মানে 1 থাকে এটা না থাকিলে 1 থাকিবই তেতিয়া মৌলিক সংখ্যা হ'বই সংখ্যাটো আৰু তাৰ উৎপাদক মানে সংখ্যাটো নিজে হয় তেতিয়া হলে ইয়াত আমাৰ কি হৈ আছে উৎপাদক এটাতকৈ বেছি হৈ আছে গতিকে আমাৰ কি হ'ব এই সংখ্যাটো কি হ'ব যৌগিক সংখ্যা তেতিয়া আমি নেক্সট আৰু এটা আমাৰ দিয়া আছে অংক এই যেটো সংখ্যা দিয়া আছে এই সংখ্যাটো দিয়া আছে কিমান 7 * 6 * একদম 2 কিমান আছে 1 + 5 এই সংখ্যাটো আমি চেক কৰো এতিয়া এই সংখ্যাটো চেক কৰিলে আমাৰ কি হ'ব আকৌ কিমান আছে 7 * 6 * 5 * 4 * 3 * 2 * 1 প্লাস কিমান আছে 5 ইয়াত চোৱা এইখিনিৰ পৰা ইয়ালৈ পূৰণ হৈ আছে এটো যোগ হৈ আছে তেতিয়া হলে ইয়াতো 5 আছে ইয়াতো 5 আছে 5টো আমি কি কৰিম কমন লম কমন ললে কি থাকিব 7 * 6 * 4 * 3 * 2 * 1 ইয়াত 5 গুণে 5 হল তাৰ মানে ইয়াতো উৎপাদক এটাতকৈ বেছি আছে তাৰ মানে উৎপাদক ইয়াতে 5 আছে গতিকে আমি এই সংখ্যাটোক যৌগিক সংখ্যা বুলি কম মৌলিক সংখ্যা নহব যেহেতু
উৎপাদক এটাতকৈ বেছি আছে, অৰ্থাৎ উৎপাদক 5, গতিকে ই এটা যৌগিক সংখ্যা। ঠিক আছে, আমাৰ আনসাৰটো আমি পাই গ'লো। যৌগিক সংখ্যা কিহৰ কাৰণে হয় আমি কাৰণটো দেখুৱালোঁ। আজিলৈ ইমানেই। তোমালোকে যদি কিবা বুজি নোপোৱা বা কিবা প্ৰব্লেম থাকে অংকবোৰৰ, তেতিয়াহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত তোমালোকে কমেণ্ট কৰি মোক সুধিব পাৰা, আৰু কিবা প্ৰশ্ন থাকিলে সুধিব পাৰা। আৰু যদি ভিডিঅ'টো অলপো ভাল লাগি থাকে এটা লাইক কৰিব নাপাহৰিবা। ঠিক আছে, আজিলৈ ইমানেই। ধন্যবাদ।